কবিতাৰ শিৰোনাম মোৰ হিয়াৰ দাপনত কেৱল মাথো তোমাৰ ছবি। কথা সুচিব্ৰত বৈশ্য, আবৃত্তি সুচিব্ৰত বৈশ্য। তোমাক কিমান ভাল পাওঁ তাৰ প্ৰমাণ দিবৰ বাবে বুকুফালে তোমাৰ প্ৰতি থকা মৰমখিনি দেখুৱাব নোৱাৰিলেও হিয়াৰ দাপনত আঁকি লৈছোঁ কেৱল মাথো তোমাৰ এই ছবি। লিখি থৈছোঁ তোমাৰ আৰু মোৰ প্ৰেমৰ কাহিনীবোৰ শুকুলা কাগজৰ মাজত। ধনেৰে নোৱাৰিলেও মৰমেৰে তোমাক সুখী ৰাখিব পাৰিম। তোমাৰ মৰমবোৰৰ মাজত মই যেন কিবা এটা নতুন সংজ্ঞা বিচাৰি পাওঁ। এই মৰমবোৰ মৰম হৈয়ে থাকিব দিবা, কেতিয়াও ভাঙি মোহাৰি নেপেলাবা। মইতো কেতিয়াও ভবাই নাছিলোঁ মৰহি যোৱা ফুলৰ মাজত যেন আকৌ এবাৰ তোমাক বিচাৰি পাম। ৰাতি বহু সময়লৈকে থকা অভ্যাস নাছিলে, কিন্তু এতিয়া দেখিছোঁ সাৰে থাকিবলৈ বাধ্যত পেলায়ো তোমাৰ মৰমে মোৰ সকলো সলনি কৰি পেলালে। সময়ৰ সোঁতত মোৰ জীৱনলৈ এক নিৰল নিস্তব্ধ শান্তিৰ প্ৰেম জগাই তুলিছে। তোমাৰ সেই দুচকুৰ মনোমোহা চাৱনিয়ে মোক সঁচাকৈয়ে বলিয়া কৰিলে জানানে। আৰু হাঁহিটোৱে যেন মোক থমকি ৰ'বলৈ বাধ্যত পেলায়। আশা কৰোঁ আমাৰ মৰম ভাল পোৱাবোৰ আকাশৰ ৰামধেনুৰ সাতোটা ৰঙৰ দৰে ৰঙীন হৈ থাকে।